আমি থাকো জন্ম লভিছো আমি দেখা পাইছো অন্যায়ভাবে তেওঁলোক কাৰাবাস থাকিবলৈ দিয়া মানে বাধ্য কৰোৱা হ'ল কিন্তু মানে আপোনালোক ভাৰত স্বাধীন হোৱাৰ পিছত প্ৰায় 60 বছৰে যিটো কংগ্ৰেছ দল সেই কংগ্ৰেছ দলে আমাৰ ভোটাধিকাৰৰ পৰা লৈ আমাৰ উন্নয়ন পুঁজি ধৰি আমাক মাত্ৰ লুটি ঘুটি খালে কিন্তু তাৰ বিনিময়ত মানৱতাৰ খাতিৰত ৰাজনৈতিক দলবিলাকে আমাৰ আন্তঃৰাষ্ট্ৰীয় সীমামূৰীয়া পিছপৰা অঞ্চলৰ প্ৰতি তেওঁলোকে আহ্বান নকৰিলে ইয়াৰ লজ্জাজনক বিষয় আজি কোনটো জনগোষ্ঠীৰ মানুহে আজি অসমত শান্তিৰে হ'ব পাৰিছে